নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট প্ৰাইভেট কোম্পানী 366টা নিউ ভেকেন্সি মুকলি কৰা হৈছে প্ৰাইভেট কোম্পানী ফালৰ পৰা ইয়াতে মেল ফিমেল দুইসকলে আবেদন কৰিব পাৰিব প্ৰথম পোষ্টটো মুকলি কৰা হৈছে পেকেজিংৰ বিভাগত তাৰ পিছতে আছে বাৰকোড স্কেনিং মেচিন অপাৰেটৰ ইলেক্ট্ৰিচিয়ান সুপাৰভাইজাৰ সিকিউৰিটি গাৰ্ড সিকিউৰিটি সুপাৰভাইজাৰ আৰু অফিচ ষ্টাফ ইয়াৰ লগতে ড্ৰাইভাৰৰ পোষ্ট মুকলি কৰা হৈছে আৰু হাউচকিপিংৰ পোষ্ট মুকলি কৰা হৈছে তো এই পোষ্টসমূহৰ কাৰণে সকলোৱে আবেদন কৰিব পাৰিব অফিচ ষ্টাফৰ পোষ্টৰ কাৰণে গাৰ্লছ এণ্ড বয়জ দুইসকলে আবেদন কৰিব পাৰিব আৰু ড্ৰাইভাৰৰ যেটো পোষ্ট হয় এই পোষ্টটো আপোনালোকে হেভি মটৰ ভেহিকল চলোৱা এক্সপেৰিয়েন্স আপোনালোকৰ থাকিব লাগিব কোৱালিফিকেশন 8 পাছৰ পৰা 10 পাছ গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব জবসমূহ কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 16500 পৰা 30500 টকা পৰ্যন্ত প্ৰতি মাহে স্যালাৰি দিয়া হ'ব এজ লিমিট 18 পৰা 55 ইয়াৰ্ছলৈকে বিচৰা হৈছে আৰু এই জব লোকেশনটো মেনশন কৰা হৈছে গুৱাহাটী ফালৰ পৰা এই পোষ্টসমূহ মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় ইয়াতে HR নম্বৰ দিয়া হৈছে 9707719225 এই নম্বৰটোত যোগাযোগ কৰি আপোনালোকে ইন্টাৰভিউটো বুক কৰি লব এই পোষ্টসমূহৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে আপোনালোকে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই ভেৰিফাই দিছ জব বিফৰ এপ্লাইং তো পোষ্টটো আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট জ্ঞানোদয় এডুকেশ্যন ইনষ্টিটিউট তো পোষ্টটো মুকলি কৰা হৈছে জ্ঞানোদয় এডুকেশ্যন ইনষ্টিটিউটৰ ফালৰ পৰা অসমৰ প্ৰতিখন আঞ্চলিক পঞ্চায়ত এলেকাত জ্ঞানোদয় অধীনত জ্ঞান বিকাশ কেন্দ্ৰ পৰিচালনাৰ বাবে পদ মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে এৰিয়া ইনচাৰ্জৰ বিভাগত সেকেন্ড পোষ্ট আছে অফিচ ইনচাৰ্জ তাৰ পিছতে আছে কম্পিউটাৰ অপাৰেটৰ আৰু কম্পিউটাৰ ফেকাল্টি টোটাল 4টাকৈ পোষ্ট মুকলি কৰা হৈছে ইয়াতে টোটাল ভেকেন্সি 550টা পোষ্ট মুকলি কৰা হৈছে মেল ফিমেল বোথ কেন এপ্লাই তো এই পোষ্ট কেইটাৰ কাৰণে পুৰুষ আৰু মহিলা দুইসকলে আবেদন কৰিব পাৰিব কেটেগৰী সমূহ হৈছে SC ST OBC আৰু জেনেৰেল তো সকলো কেটেগৰী ক্যান্ডিডেটে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব শিক্ষাগত অৰ্হতা পোষ্ট কেইটাৰ কাৰণে 10 পাছৰ পৰা ডিপ্লোমা লৈকে বিচৰা হৈছে তো মেট্ৰিক পাছ হাই সেকেন্ডাৰী পাছ বা BA পাছ ডিপ্লোমা লৈকে সকলোৱে আবেদন কৰিব পাৰিব এজ লিমিট 18 পৰা 45 বছৰ বিচৰা হৈছে আৰু এই জব কেটা কৰাৰ বাবদ আপোনালোকক প্ৰতি মাহে স্যালাৰি দিয়া হ'ব 10500 পৰা 15000 টকা পৰ্যন্ত পাৰ মান্থ আপোনালোকে স্যালাৰি পাই যাব তো যিসকল ইন্টাৰেষ্টেড হয় পোষ্ট কেটাৰ কাৰণে ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব আৰু এটা ওয়েবসাইট দিয়া হৈছে আপোনালোকে ওয়েবসাইটত ভিজিট কৰিও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 6002842442 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াতে এড্ৰেছটো মেনশন কৰা হৈছে আপোনালোকে এড্ৰেছতে জবটো কৰিব লাগিব মানে এইটো এড্ৰেছত আপোনালোকে গৈও জবটোৰ কাৰণে আবেদন কৰিব পাৰিব অফিচিয়েল নোটিফিকেশনটো যদি চাব বিচাৰে ইয়াতে আপোনালোকৰ লিংক দিয়া হৈছে ইয়াত ক্লিক কৰি চাই ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 জুলাই লৈকে ইছু প্ৰাৰ্থী সকলে যদি পোষ্ট কেটাৰ কাৰণে আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব অফিচিয়েল নোটিফিকেশনৰ যিটো লিংক এই লিংকটো ভিডিওৰ ডেসক্ৰিপচনত পাই যাব তাতে আপোনালোকে ভিজিট কৰি ইয়াৰ অফিচিয়েল নোটিফিকেশনটো চাই ল'ব তো আপোনালোকে যেতিয়া লিংকটো ক্লিক কৰিব এনেদৰে আপোনালোকৰ অফিচিয়েল নোটিফিকেশনখন আহি যাব ইয়াতে গুটেখিনি মেনশন কৰা হৈছে আপোনালোকে ভালদৰে চাই ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জেৰিকো ফুড এণ্ড বিভাৰেজ LLP ফালৰ পৰা কোপেকাৰ অফ কেম্পা ৰিলায়েন্স তো এই পোষ্টটো মুকলি কৰা হৈছে ফুড বিভাৰেজ কোম্পানী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিকেল টেকনিচিয়ানৰ বিভাগত যাৰ কাৰণে ITI ইলেক্ট্ৰিচিয়ান বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ব্লো মোল্ডিং অপাৰেটৰ বিভাগত তাৰ পিছতে আছে ফিলাৰ অপাৰেটৰ
লেবাৰ অপাৰেটৰ আৰু সিংক ৱেব অপাৰেটৰ টোটেল 5টা পোষ্ট মুকলি কৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটী চাংচাৰীত এই পোষ্ট কেইটা মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে আপোনালোকৰ বিভাৰেজ মেনুফেকচাৰিং কোম্পানীৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু আবেদন কৰোতে আপোনালোকে সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ বা ইন্টাৰভিউ নামত যদি আপোনালোকক ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জিএম মডুলাৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ডিসফেক্ট সুপাৰভাইজাৰ বিভাগত মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে জব লোকেশন চাংচাৰী ইয়াৰ এক্সপেৰিয়েন্স ইয়াৰ কাৰণে বিচৰা হৈছে 1 বছৰ আৰু যিসকল ফ্ৰেছাৰ ক্যান্ডিডেট সেইসকলেও আবেদন কৰিব পাৰিব স্যালাৰি দিয়া হ'ব 15 ৰ পৰা 20000 টকা প্ৰতি মাহে দৰমহা এই জবটো কৰাৰ বাবদ পাই যাব আৰু ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে যিসকল পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় তেওঁলোকে ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে পঢ়ি ল'ব পঢ়ি যদি এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত ডিসফেক্ট সুপাৰভাইজাৰ বুলি গোটে লাইনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 19 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ECCPL ৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বেক অফিচ এক্সিকিউটিভ বিভাগত প্ৰথম পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে যদি মহিলাসকলে আবেদন কৰে তেওঁলোকে প্ৰিফেৰেবলি পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে আৰু ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব যিসকল এলিজিবল হয় তেওঁলোকক ৱাক ইন ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব মেইল দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে মেইলত বায়োডাটাখন সেন্ড কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে 9854054284 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 জুলাই লৈকে পোষ্ট কেইটাৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আকসা ক্লিন এনাৰ্জি প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা ফিল্ড সাৰ্ভিস ইঞ্জিনিয়াৰ বিভাগত পোষ্টটো মুকলি কৰিছে জব লোকেশনটো হৈছে ধুবুৰী শিৱসাগৰ দেৱগড় ঝাৰখণ্ড আৰু শিলিগুৰি ৱেষ্ট বেংগলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে তো অসমত শিৱসাগৰ আৰু ধুবুৰীত মুকলি কৰা হৈছে পোষ্টটো আৰু ইয়াৰ লগতে দেৱগড়ত মুকলি কৰিছে ঝাৰখণ্ডত আৰু শিলিগুৰিত মুকলি কৰা হৈছে ৱেষ্ট বেংগলত স্যালাৰি আপোনালোকক দিয়া হ'ব 14000 পৰা 16000 টকা প্ৰতি মাহে দৰমহা ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI ডিপ্লোমা BE BTech ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক্স বিচৰা হৈছে পোষ্টৰ কাৰণে আপোনালোকে উইলিং টু ট্ৰেভেল এক্সটেন্সিভলি তো আপোনালোকৰ নিজৰ ওন বাইক থাকিব লাগিব কাৰণ এই পোষ্টৰ কাৰণে আপোনালোকে অলপ ঘূৰা পকাও কৰিব লাগিব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে ভালদৰে এবাৰ চাই ল'ব ইছুক প্ৰাৰ্থীসকলে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আসাম ৰাইফলছ হাই স্কুল লখৰা ফালৰ পৰা লখৰাত থকা আসাম ৰাইফলছৰ হাই স্কুলত পোষ্ট মুকলি কৰিছে টিজিটি ইংলিছ পঢ়াব পৰাকৈ টিজিটি শিক্ষকৰ বিভাগত পোষ্টটো মুকলি কৰিছে কন্টেক্সুৱেল বেচিছত শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন ইংলিছ উইথ BEd বিচৰা হৈছে প্ৰিফাৰেন্স পাই যাব যিসকল ক্যান্ডিডেটৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব স্যালাৰি নিগেটেবল পোষ্টটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 7002540905 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 19 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আসাম পাৱাৰ জেনেৰেশ্যন কৰ্পোৰেশ্যন লিমিটেডৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে এছিষ্টেণ্ট মেনেজাৰৰ বিভাগত টোটেল 35টা পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ ইলেক্ট্ৰিকেলৰ বিভাগত 10টা পোষ্ট মেকানিকেলৰ বিভাগত 6টা ইনফৰমেশ্যন টেকনলজিৰ বিভাগত 3টা পোষ্ট ইনষ্ট্ৰুমেণ্টছনৰ বিভাগত 2টা পোষ্ট চিভিলৰ বিভাগত 10টা পোষ্ট আৰু হিউমেন ৰিচাৰ্চৰ বিভাগত 4টা পোষ্ট মুকলি কৰিছে দৰমহা আপোনালোকক দিয়া হ'ব 37300 টকাৰ পৰা 1,12,000 টকা আপোনালোকক দৰমহা দিয়া হ'ব জব কেটা কৰাৰ বাবদ ইয়াৰ লগতে গেট পে পাই যাব 14200 টকাকৈ শিক্ষাগত অৰ্হতা এই পোষ্টসমূহৰ কাৰণে বেচেলাৰ ইঞ্জিনিয়াৰিং বিই লগতে বিটেক ডিগ্ৰী বিচৰা হৈছে আৰু যিসকলৰ মিনিমাম 4 বছৰ এক্সপিৰিয়েন্স আছে হায়াৰ সেকেন্ডাৰী পাস কৰিলে সেইসকলে আবেদন কৰিব পাৰিব 3 বছৰ কমপ্লিমেন্টন অফ ফুল টাইম ডিপ্লোমা কোৰ্স কৰা ইঞ্জিনিয়াৰ সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে পলিটেকনিক ইনষ্টিটিউট 2 বছৰ পলিটেকনিক কৰা লগতে ডিপ্লোমা 2 বছৰ ইঞ্জিনিয়াৰিং কৰা যিসকলে কোৰ্স কৰিলে সেইসকলে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকৰ পাৰ্চেন্টেজটো বিচৰা হৈছে 60% মিনিমাম আপোনালোকৰ পাৰ্চেন্টেজ থাকিব লাগিব বিই বিটেক সকলৰ আৰু যিসকল however in respect of SC ST candidate তেওঁলোকে মিনিমাম 50% হলেও আবেদন কৰিব পাৰিব সেকেন্ড যোনটো এসিস্টেন্ট মেনেজাৰৰ পোষ্ট হিউমেন ৰিচাৰ্চৰ পোষ্ট এই পোষ্টৰ কাৰণে 2 বছৰীয়া কোৰ্স কৰা ডিগ্ৰী মাস্টাৰ কৰা ক্যান্ডিডেট বিচৰা হৈছে ইয়াৰ কাৰণে 60% বিচৰা হৈছে আৰু SC ST সকলে 55% হলেও পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ পিছতে পোষ্ট আছে জুনিয়ৰ মেনেজাৰৰ বিভাগত 31টা পোষ্ট মুকলি কৰিছে ইলেক্ট্ৰিকেলৰ বিভাগত 12টা মেকানিকেলৰ বিভাগত 6টা ইনফৰমেশ্যন টেকনলজিৰ বিভাগত 2টা ইনষ্ট্ৰুমেণ্টছনৰ বিভাগত 2টা আৰু চিভিলত 9টা এই জব কেটা কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 25ৰ পৰা 92000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব ইয়াৰ লগতে গ্ৰেড পে থাকিব 12100 টকা এই পোষ্ট কেটাৰ কাৰণে শিক্ষাগত অৰ্হতা ফুল টাইম 3 ইয়াৰ ডিপ্লোমা কোৰ্স কৰা ক্যান্ডিডেট বিচাৰিছে লগতে যিসকলে পলিটেকনিক ইনষ্টিটিউটৰ পৰা 2 বছৰ বা 2 বছৰীয়া ডিপ্লোমা কোৰ্স কৰিলে সেই সকলে আবেদন কৰিব পাৰিব পাৰ্চেন্টেজ 60% বিচৰা হৈছে SC ST সকলে 50% হলেও আবেদন কৰিব পাৰিব আদাৰ ক্ৰাইটেৰিয়াসমূহ ইয়াতে মেনশন কৰা হৈছে ইণ্ডিয়া সিটিজেনশিপ হ'ব লাগিব ৰেসিডেন্সিপ অসমৰ হ'ব লাগিব লগতে আপোনালোকৰ PRC থাকিব লাগিব আৰু এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেটখন থাকিব লাগিব স্মল ফ্যামিলিৰ কাৰণে দা স্মল ফ্যামিলি নৰ্মছ ফ্ৰম এ বুলি এখন ফৰ্ম আছে সেই ফৰ্মখন আপোনালোকে ফিল কৰি সাবমিট কৰিব লাগিব এজ লিমিটটো মেনশন কৰা হৈছে 21ৰ পৰা 38 ইয়াৰ্ছলৈকে বিচৰা হৈছে ইয়াৰ লগতে এজ সিলেকশন পাই যাব OBC NCL সকলে 3 বছৰ SC ST সকলে 5 বছৰ আৰু PWBD সকলে 10 বছৰকৈ এজ সিলেকশন পাই যাব আৰু এই জবটো আবেদন কৰাৰ বাবদ আপোনালোকে এটা এপ্লিকেশন ফিজ পে কৰিব লাগিব জেনেৰেল সকলে 297 OBC MOBC সকলে 197 BPL সকলে 47 টকা SC ST PWBD সকলে 47 টকাকৈ ফিজ পে কৰিব লাগিব এতিয়া আপোনালোকে জবটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব মই ভিডিঅ'টোত আপোনালোকক কৈ দিম আবেদন কৰিবৰ কাৰণে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে আপোনালোকে আবেদন অনলাইন এপ্লিকেশন ফৰ্মৰ লিংক অফিচিয়েল যেটো নটিফিকেশন এসিস্টেন্ট মেনেজাৰ আৰু জুনিয়ৰ মেনেজাৰ দুইটা বেলেগ বেলেগ লিংক তো এই লিংকসমূহ আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচনত পাই যাব চাই ল'ব পাৰিব তাতে গৈ আৰু অফিচিয়েল যেটো ৱেবসাইট সেই ৱেবসাইটত ভিজিট কৰি আপোনালোকে চাব পাৰিব আবেদনটো স্টাৰ্ট হোৱা নাই এতিয়ালৈকে আবেদন স্টাৰ্ট হ'বহে আবেদন কৰিবলৈ আপোনালোকে যেতিয়া অনলাইন এপ্লিকেশন ফৰ্মটোত লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত অনলাইন এপ্লিকেশন ফৰ্মখন খোল খাব তাতে আপোনালোকে পাৰ্সোনেল আৰু এডুকেশনাল ডিটেইলছসমূহ ফিল কৰিব লাগিব প্ৰথম তাৰ পিছতে আপোনালোকৰ পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ আৰু সিগনেচাৰ সকলো ডকুমেন্ট আপোনালোকে আপলোড কৰিব লাগিব ইয়াৰ পিছতে যেটো এপ্লিকেশন ফিজ ইয়াতে কোৱা হৈছে সেই এপ্লিকেশন ফিজটো পে কৰি সাবমিটত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবমিটত ক্লিক কৰাৰ লগে লগে একনলেজমেন্টটো আহি যাব আৰু সেই একনলেজমেন্টটো আপোনালোকে প্ৰিন্ট আউট কৰি ৰাখি থব ইয়াতে আপোনালোকৰ যেটো জুনিয়ৰ মেনেজাৰৰ পোষ্ট হয় সেই পোষ্টটো এপ্লাই হ'ব 12 জুলাইৰ পৰা আৰু লাষ্ট ডেট আছে 21 আগষ্টলৈকে ডেটসমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে চাই ল'ব আৰু যোনটো এসিস্টেন্ট মেনেজাৰৰ পোষ্ট সেই পোষ্টটো এপ্লাই হ'ব 24 জুলাইৰ পৰা আৰু লাষ্ট ডেট আছে 23 আগষ্টলৈকে
তো আপোনালোকে যদি আগ্ৰহী হয় এই ডেটৰ মতে জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল আগ্ৰহী হয় সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ